প্ৰতি বছৰে মই এবছৰ 700 জাবি বনাইছিলোঁ, তাৰপৰা এনেই 200 হয় এনেকৈ বেচোঁ আৰু। তেতিয়া দাম আছিলে 60 টকা, এতিয়া বৰ্তমান 150, মই 130 টকালৈকে মানে এতিয়া দি আছোঁ। যোৱা বছৰ কমিছিলে, কিন্তু এইবছৰ কিন্তু জাপিৰ চাহিদাটো বহুত বাঢ়িছে। গাঁৱৰ মানুহে মানে এইটো কামকে বেছিকৈ কৰে, প্ৰায়খিনি মানুহেই কৰে, প্ৰায় 20-25 ঘৰ মানুহ এতিয়াও আছে। আগৰ দিনতো বুঢ়াসকলে পূৰা কৰিছিলে, কিন্তু এতিয়া ধৰক আমিবিলাকে দেউতাহঁতক চাই চাই ৰাখিলোঁ কথাটো। কিন্তু আজিকালি ল'ৰাহঁতে কিছুমান কৰিবলৈ এৰিছে, কিন্তু আগৰ আমাৰ নিচিনা যিখিনি মানুহ আছে সেইখিনিতো সম্পূৰ্ণ কৰি আছে। এতিয়াও জাপি মানে প্ৰত্যেকৰ ঘৰতেই, প্ৰত্যেক ল'ৰা ছোৱালীও জানে আৰু জাপি বনাব। আমগুৰি গাঁৱৰ সেইটো এটা হেৰি আছে, মানে মাইকী মানুহেও জানে, মতা মানুহেও মানে ল'ৰা ছোৱালীও শিকিছে। শিকি পেলাই প্ৰায় মানে সেৱ জ্ঞানেই কৰে, কিন্তু আমাৰ গাঁওখনে সম্পূৰ্ণ সেইটো ৰাখিছে। কিন্তু আমাৰ গাঁৱৰ প্ৰায় 20-25 ঘৰ মানুহে এইটো কাম কৰিয়েই প্ৰায় এইকেইটা দিনততো ধুনীয়াকৈ চলি আছে। খেতি বাতিৰ কাৰণে পইচা গোটাইছে, কিবা কৰিছে, এইটো মানে ভাল এটা হেৰি আৰু। আমি মানে কি হয়, একেলগে নকৰোঁ কামটো, এই সুবিধাৰ মতে কৰি থাকোঁ, কৰি কৰি এই মুহূৰ্তত পইচাটো পাওঁ আৰু, ভাল পাওঁ আৰু। মানে ধৰক বছৰি ইনকাম মই ধৰক এই ইয়াৰ পৰা প্ৰায় 20,000 টকা মই ঘটোঁ আৰু জাপিটোৰ পৰা।